नमस्कार बंधु बान्धवी आपनालोकक स्वागत जानाइछो। आजि मय लै आहिछो एटी सुन्दर एप्लिकेशन जितुर सहायत आपनार मोबाइल टुक कोने किमान बा खुलिले जदि आपुनी मोबाइल टुक घरत थय दिए बा कारबाक दिए जिया पछत आपनार फोन टुक कि एप्लिकेशन खुलिले किमान बा खुलिले सकलोबुर आपुनी गम पाइ थाकिबो। जेहेतु आमी केतिबा घरत फोन टुक थय दिले आमार परियाल कोनबा उठाय किबा किबि साबोले आरम्भ करि दिए বা আমি কারবাক যদি দিও মোবাইল তো তেতিয়াও সেইজন ব্যক্তি কি কি চাই আমি কোনো একো গম নাপাওঁ। তাৰপিছত সকলোবোৰ কাটি মেলি আমাক ফোনটো ঘূৰাই দিয়ে আৰু কি কি কৰিলে কি কি কৰা নাই আৰু কিমান সময়ত খুলিলে এই সকলোবোৰ জানিব পাৰিব। আজি এই ভিডিঅ'টোৰ জৰিয়তে মই সকলোবোৰ জনাই দিম। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰুকৈ এটা অনুৰোধ, আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব। যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেনেহলে ছাবস্ক্রাইব কৰি দিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব। তেন্তে আহক আৰম্ভ কৰোঁ। এপ্লিকেশ্যনটো কি হয় মই ভিডিঅ'ৰ শেষত ইয়াৰ নামটো কৈ দিম আৰু কেনেকৈ ডাউনলোড কৰিব লাগিব দেখুৱাই দিম। প্ৰথমবাৰ যেতিয়া এপ্লিকেশ্যনটো অন কৰিব তেতিয়া এনেকৈ দেখুৱাব আৰু ইয়াতে তলত যিটো নেক্সট আহিব এই নেক্সটত ক্লিক কৰিব এনেকৈ। তাৰপিছত আকৌ নেক্সট কৰিব, নেক্সট কৰি দিব, নেক্সট কৰি দিব আৰু নেক্সট কৰি দিব। তাৰপিছত ফিনিচ আছে তলত ফিনিচ কৰি দিব। ফিনিশ কৰি দিয়াৰ লগে লগে আপোনাৰ ছেটিংছটো এনেদৰে আহিব আৰু ইয়াতে পাৱাৰ বটনটো এইটো অন অফ আহিব। এইটো আপোনালোকে ইয়াতে টেপ কৰি দিব, টেপ কৰাৰ লগে লগে এইটো ইয়াত অ'কে কৰি দিব। তলত যিটো অ'কে আহিছে সেইটো অ'কে কৰিব। অ'কে কৰাৰ লগে লগে আপুনি যিটো এপ্লিকেশ্যন ইনষ্টল কৰিছিলে সেইটো ইয়াতে অফ থাকিব, সেইটো ইয়াতে অন কৰি দিব। এনেদৰে ইয়াতে টেপ কৰি দিব, টেপ কৰি দিয়াৰ লগে লগে ইয়াতে অ'কে আহিব। এই অ'কেটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো এপ্লিকেশ্যন ইনষ্টল কৰিছিল সেইটো আপোনাৰ এক্টিভেশ্যন হৈ যাব। তাৰপিছত আপুনি বেক হৈ যাব এনেদৰে। যদি থৈ দিয়া অৱস্থাত আপোনাৰ ফোনটো আপোনাৰ পৰিয়ালৰ কোনোবাই বা আপোনাৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড যিয়ে আপোনাৰ ফোনটো নুচুৱক কিয়, আৰু যেতিয়া আপুনি ফোনটো ৰাখিব এনেকৈ আপোনাৰ লকটো ফোনৰ স্ক্ৰীণটো এনেদৰে অফ হৈ থাকিব। আৰু স্ক্ৰীণ লকটো খোলাৰ পাছত ধৰি লওক আপোনাৰ ফোনটোত যি টি চাবলৈ আৰম্ভ কৰি দিব। ধৰি লওক আপোনাৰ ফেচবুকটো এনেদৰে খুলিলে, খোলাৰ পাছত ইয়াতে কিবাকিবি তেওঁ আপোনাৰ পাৰ্চনেল মেছেজ বা কিবাকিবি এইবোৰ চাবলৈ ধৰিলে। তাৰপিছত এইটো বেক কৰি দিলে, তাৰপিছত ধৰি লওক আপোনাৰ ইনষ্টাগ্ৰামটো খুলিলে এনেদৰে। ইনষ্টাগ্ৰামটো আপোনাৰ খোলাৰ পাছত ইয়াতে কিবাকিবি আপোনাৰ চাবলৈ আৰম্ভ কৰি দিলে, আপোনাৰ যদি ব্যক্তিগত কিবাকিবি ইয়াত ৰাখিছে তেনেহ'লে এইবোৰ পঢ়িবলৈ আৰম্ভ কৰি দিলে। তাৰপিছত ধৰি লওক আপুনি গম নোপোৱাকৈ আকৌ বেলেগ কিবা এপ্লিকেশ্যন খুলিলে, ধৰি লওক আপোনাক দেখাবৰ কাৰণে মই ইউটিউবটো এনেদৰে খুলিলে, ইউটিউব, হোৱাটছআপ, যি আপোনাৰ মোবাইলত এপ্লিকেশ্যন নাথাকক, যিয়ে আপোনাৰ ইয়াত নাচাওক কিয়, সকলোবোৰ ইয়াতে ৰেকৰ্ড হৈ থাকিব আৰু আপুনি গম পাই থাকিব কি কি কৰিলে। আৰু এনেদৰে চোৱাৰ পিছত আকৌ বেক কৰি এনেকৈ, তাৰপিছত আপোনাৰ ফোনটো এনেদৰে আপুনি গম নোপোৱাকৈ থৈ গ'ল। তাৰপিছত আপুনি কি কি কৰিলে সেই ব্যক্তিজনে, এই সকলোবোৰ ইয়াতে আপোনাৰ ৰেকৰ্ড হৈ থাকিব আৰু আপুনি সকলোবোৰ চাব পাৰিব। আৰু এই সকলোবোৰ চাবৰ কাৰণে আপুনি যিটো এপ্লিকেশ্যন ইনষ্টল কৰিব সেই এপ্লিকেশ্যনটো এনেদৰে খুলিব লাগিব। খোলাৰ পাছত আগত এইটো কৰিছিলোঁ, এইটো মই এনেকৈ খুলিব লাগিব আৰু ইয়াতে মোৰ সকলোবোৰ ইয়াতে ৰেকৰ্ড হৈ আছে। আৰু এইটো খোলাৰ পাছত ইয়াত প্ৰথমতে আপুনি মই ধৰি লওক ফেচবুকটো খুলিছিলোঁ, মোৰ ফেচবুক যিটো লাইট আছে এইটো কৰিছিলোঁ প্ৰথমত। আৰু ছেকেণ্ডত মই খুলিছিলোঁ ইনষ্টাগ্ৰাম আৰু 3 নম্বৰতে খুলিছিলোঁ মই ইউটিউব আৰু 4 নম্বৰত যিটো মই মুভিজন স্ক্ৰীণ ৰেকৰ্ডাৰ হয় এইটো মই খুলিছিলোঁ। এই সকলোবিলাক ইয়াতে আপুনি চাব পাৰিব, আপোনাৰ মোবাইলত কি কি কৰিলে কি কি চালে সকলোবোৰ আপুনি গম পাই থাকিব। আৰু ওপৰত এনেদৰে দেখুৱাব আৰু আপোনাৰ একেবাৰে সন্মুখত ইয়াতে আপোনাৰ ফটোকপিও আপোনাৰ উঠাই দিব, কোনজন ব্যক্তিয়ে আপোনাক খুলিছিলে সকলো ইয়াত ডিটেইলছ দি দিব। যিহেতু মই এতিয়া আন্ধাৰ কৰি আছোঁ সেইকাৰণে মোৰ ভাগৰ চেহেৰাটো ভালদৰে অহা নাই। আৰু আপোনাৰ মোবাইলটো যিগৰাকী ব্যক্তিয়ে চুব এই সকলোবোৰ ডিটেইলছ ইয়াতে পাই যাব। আৰু এই এপ্লিকেশ্যনটোৰ নাম হৈছে WTMP। প্লে ষ্ট'ৰলৈ যাব, প্লে ষ্ট'ৰলৈ যোৱাৰ পাছত WTMP বুলি লিখি এনেকৈ চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে ইয়াত যিটো মোৰ ভাগৰ ইয়াত ইনষ্টল কৰা আছে এইটো এনেকৈ ক্লিক কৰি দিলোঁ মই আৰু এইটো চাই ল'ব। হু টাচ মাই ফোন, হু আনলক ৰাইট টু আনলক, এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব আৰু মই যেনেকৈ ছেটিংছ এটা দেখুৱাইছোঁ তেনেকৈ কৰি ল'ব আৰু আপোনালোকৰ এই ট্ৰিকটো কাম কৰিব। এই ট্ৰিকটো মোৰ ভাল লাগিল সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এনেদৰে আপুনি
আপোনাৰ মোবাইলটোত কোনে কোনে কি কি কৰিলে সকলোবোৰ চাব পাৰিব। আজিৰ ভিডিঅ'টো ইমানে আছিল, ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। যদি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্রাইব কৰি দিব আৰু কমেন্ট কৰি যাবলৈ নাপাহৰিব। আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আজিলৈ আহোঁ, ধন্যবাদ।